দৈনিকৰ মজা ৰেমউটৰ এটা ব্ৰেকিং নিউজ ঢিংৰ ধুপগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত এজন আৰু আহত এজন নিহত লোকজনক ঢিং ঢাকাই বস্তিৰ বাছিৰ উদ্দিন আৰু আহতজনৰ নাম এমৰাজুল ইছলাম বিপৰীত দিশৰ পৰা অহা তীব্ৰ বেগত অহা এখন চাৰিচকীয়া বাহনে মহতিয়ালে AS02L1999 নম্বৰ স্কুটিক দুৰ্ঘটনা সংঘটিত কৰা বাহনৰ গৰাকী পলায়ন গুৰুতৰভাৱে আহত লোকজনক মুমূৰ্ষ অৱস্থাত স্থানীয় ৰাইজে চিকিৎসালয়লৈ নিয়ে যদিও অৱস্থা সংকটজনক হোৱাত চিকিৎসকে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰে দৈনিক নামৰ দৰ্শকসকলক পুনৰবাৰ জনাব বিচাৰিছোঁ ঢিঙৰ ধূপগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত এজন আৰু আহত আন এজন নিহত লোকজন ঢিং ঢাকাই বস্তিৰ বাছিৰ উদ্দিন আৰু আহতজনৰ নাম এমৰাজুল ইছলাম বুলি জানিব পৰা গৈছে বিপৰীত দিশৰ পৰা তীব্ৰ বেগত অহা এখন চাৰিচকীয়া বাহনে মহতিয়ালে AS02L1999 নম্বৰৰ স্কুটিক দুৰ্ঘটনা সংঘটিত কৰাৰ পাছতে বাহনৰ গৰাকী পলায়ন গুৰুতৰভাৱে আহত লোকজনক মুমূৰ্ষ অৱস্থাত স্থানীয় ৰাইজে চিকিৎসালয়লৈ নিয়ে যদিও অৱস্থা সংকটজনক হোৱাত চিকিৎসকে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰে আমাৰ ভাইটি হয় তেওঁ ধিং বজাৰত এই পুৰণি ভাঙা চিঙাৰ এইবিলাকৰ বেপাৰ কৰে তেওঁ গোটেই দিনটো বেপাৰ কৰি সন্ধিয়া সময়ত ঘৰলৈ অহাৰ সময়ত তেল ডিপুটো পোৱাৰ অলপ আগতেই তেওঁ নিজা স্কুটিৰে দুটা মানুহ তেওঁ নিজে আৰু লগত আৰু এজন এমৰাজুল ইছলাম নামৰ এজন ব্যক্তি এই দুজনে স্কুটিৰে আহি আছিলে সেইখিনিত এই তেল ডিপুটো পোৱাৰ অলপ আগতেই এক্সিডেণ্টো হয় যদিও এক্সিডেণ্ট হয় সেইখিনি সময়ত তাত কোনো মানুহ নাছিল আমি কোনেও গম পোৱা নাই কোনোবা এজন ড্ৰাইভাৰ গাড়ীৰ ড্ৰাইভাৰ যেতিয়া ৰাস্তাত তেওঁলোক পৰি আছে তেতিয়া গাড়ী ৰখাই তেতিয়াহে আহি তেল ডিপুত খবৰ দিয়াতহে আমি খবৰ পাওঁ এক্সিডেণ্ট এতিয়া কেনেকৈ হ'ল আমি এতিয়া বৰষুণ পৰি আছে আমি একো ক'বই নোৱাৰোঁ দুইফালে গাড়ী লাইন লাগি আছে আমি ঘৰৰ পৰা দেখা পাই আছোঁ যে দুইফালে গাড়ী লাইন লাগি আছে দৌৰা দৌৰি কৰি আহিছোঁ আহি পাইছোঁ যে বাইক এটা এক্সিডেণ্ট জাম হৈ গৈছে তেতিয়া বাইক কি গাড়ীৰ লগত মাৰিছে নে কিহলত মাৰিছে আমি ক'ব পৰা নাই মুখত এতিয়া শুনিছোঁহে মৃত্যু হৈছে বুলি এতিয়াতো সঠিক মই ক'ব পৰা নাই আমাৰ ঢাকাই গৈছিল বাছিৰ উদ্দিন নহয় তেখেতকতো গুৱাহাটী ৰেফাৰ কৰিছে